Hello, good morning. Another video, Mazara, of Kokolokis. Hello, good morning. Aritia, Devostri, I say, I'm going to go away by the KS Devostri or Devostri or Moy. Lagot is a big old dress, Ami Goesu, Mat, by Kamondi, Aru Bahiot, whether to be at Pane Gumagoma Korise, Ami Matisilu, Valemi Zambuli Pisilu, Aritia Punar, and Posata Zambuli Pisilu, Haren Apalu, Aritia almost Haria Bazibo ceremony. At the beast hole, or it is a street and who was it? My cup to be this way, but can you lay low, ready to go, To Comile, finally, me will I have so. There was three, I mean, there was three, there was three, there was two, Dunia, dressed up in this. I do not know, I said to Jote was a palcave in the West Africa, palcave in the Palais Pagro. Cool style, curry, but this style, no curry, skin care curry. Both busy skin care, lawyer, it is obsessed over everywhere. Meteolizo, Amia, so does a Murgailo in Azo, diaper, he said, Belegon, Kajam, a Ruzubiculum, it yeah. Your Pazubiclum, that's it, Sammy. I have a makeup. গাড়ি দেখা নাই গুটে লৈছে একদম বড়খন দিলে আজকালি গুৱাহাটীখন ভয় লাগে ন কোত বা কৃষ্ণৰ নিচিনা উৰি যাও হাতটা নাই আৰু কৃষ্ণ হয় ঝুম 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 আছিল ন না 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 উৰি যায় জেনেকে ৰিটিলোচন কৃষ্ণ উৰে ন ফিল কৰিব পৰা হৈ গৈছে আমি কামাখ্যা পাহাৰ পাই গলো নীলাচল পাহাৰ দেখিছ কিমান মানুহ আছে পিছফালে কিন্তু আমাৰ লাইন আমি পটককে দৰ্শন কৰিব পাৰিলো আৰু বিয়া ভাল আছে জিবিৰে যে ফার্স্ট টাইম মই যে প্ৰথম আৰু সঁচাকৈ বহুত বেছি ভাল লাগিল আৰু থ্যাংকস টু ইউ মানে বেলেগ এটা মানে ভাব লাগে এটা বেলেগ এটা লাগে মানে ভিতৰলে গৈ দৰ্শন কৰি শক্তি পিছ মানে সঁচাকৈ হক কেনেকুৱা শক্তি মানে অনুভৱ আৰু মইতো কিমান বাৰ আহিছো আৰু বহুত মানুহক লৈ আহো আৰু সঁচাকৈ ভাল লাগিল আৰু আজি সারপ্রাইজিংলি কি হল মানে তাই লাকি নেকি ভিতৰত মানে আমি এনে জুখত কল বেছি সময় থাকিব পালো একদম তলত Happy birthday, Dada. Happy birthday, Dada.
কামাখ্যা মাক দৰ্শন কৰাৰ পিছতে কামাখ্যা মন্দিৰৰ পৰা আৰু অকণমান ওপৰলৈ উঠি গ'লে তাত বগলা মন্দিৰ আৰু তাৰপিছতে পোৱা যায় ভুৱনেশ্বৰী মন্দিৰ। আমি এতিয়া গৈ আছোঁ ভুৱনেশ্বৰী মন্দিৰলৈ আৰু বতৰটো চাওকচোন একদম মেঘালয় মেঘালয় লাগিছে নহয়নে, কাৰণ বৰষুণ দি আছিলে, গোটেই ফগ মানে গোটেই কুঠুৱলি কুঁৱলি হৈ আছে, পৰিৱেশটো বিৰাট বেছি ভাল লাগিলে, মানে সাংঘাতিক বুজাব নোৱাৰো ভাল লাগিলে, দেখি পেলাই গমেই পাইছে নহয় জানো। ব'লক এতিয়া ভুৱনেশ্বৰী মন্দিৰলৈ যাওঁ। আহি পালোঁ আমি ভুৱনেশ্বৰী মন্দিৰ। ইয়াত একে নিমাওমাও পৰিৱেশ আৰু ইয়াত কাম চলি আছে যে তাৰ বাবে মানুহ আৰু অলপ কমেই আছে।